দীৰ্ঘদিনীয়া বন্ধুৰ প্ৰেমেই তচনচ কৰিলে এটা পৰিয়াল এটা হত্যাকাণ্ডই নিথৰুৱা কৰিলে দুটি কণমানী সন্তান হত্যাত ব্যৱহৃত সামগ্ৰী ফৰেনছিকলৈ প্ৰেৰণ আৰক্ষীৰ মাদ্ৰীৰ নিশংস কাণ্ডৰ বাবেই নিথৰুৱা হল কাহিলীপাৰা কাণ্ডৰ দুটি কণমানি চৈধ্য বছৰ পূৰ্বে সামাজিক ৰীতি অনুসৰি বিবাহত বহিছিল দীতুমণি হালৈ আৰু হীৰামণি হালৈ দুটি সন্তানৰ সৈতে সুখেৰে জীৱন অতিবাহিত কৰিছিল দুয়ো কিন্তু তেওঁলোকৰ জীৱনলৈ হঠাতে ধুমুহা হৈ নামি আহিল দীতুমণিৰ বন্ধু এইটো অৰূপ দাস বন্ধুত্বৰ সূত্ৰেই কাহিলীপাৰাৰ ভাড়াঘৰলৈ প্ৰায় অহা যোৱা কৰিছিল অৰূপ পাঁচ বছৰৰ পূৰ্বৰে পৰা হীৰামণি আৰু অৰূপৰ আছিল ভাল সম্পৰ্ক সেই সম্পৰ্কই পৰৱৰ্তী সময়ত প্ৰেমৰ সম্পৰ্কলৈ ৰূপান্তৰিত হল কিন্তু সেই সম্পৰ্কৰ কথা জানিব পৰাত সংঘাতৰ সৃষ্টি হৈছিল স্বামীস্ত্ৰীৰ মাজত সেই সংঘাতেই সোমবাৰে ৰূপ ললে নৃশংখৰ পত্নী হীৰামণিয়ে দ্বিতুমণিৰ ডিঙিত চূৰ্ণিৰে চেপি ধৰাৰ বিপৰীতে অৰূপে এটা গাৰুৰে মুখত হেঁচি ধৰাৰ ফলতে মৃত্যু হয় হত্যাকাণ্ডৰ সমগ্ৰ বৰ্ণনা সাংকেতিক ভাষাত আৰক্ষীক অৱগত কৰিলে মুকবোধিৰ পুত্ৰই ইতিমধ্যেই হত্যাকাণ্ডত ব্যৱহৃত গাৰু বেডকভাৰ আৰু চুৰ্দিখন আৰক্ষীয়ে প্ৰেৰণ কৰিছে ফৰেনছিকলৈ দিুমণি আৰু হীৰাবণিৰ দুই সন্তানৰ চোৱা চিতাৰ বাবে চি ডাব্লিউ চিলৈ পত্ৰ প্ৰেৰণ কৰিছে মহানগৰ আৰক্ষীয়ে লগতে অধিক সোধা পোছাৰ বাবে আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে দুই অভিযুক্তক গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট